দহ বাৰ বছৰ বয়সৰ আপোনাৰ ল'ৰাজন বা ছোৱালীজনীয়ে গীত গাই ভাল পায় নেকি? নৃত্য কৰাৰ প্ৰতি অধিক আগ্ৰহ দেখিছে নেকি? তেন্তে এই বিষয়টি আপুনি গুৰুত্বপূৰ্ণ সহকাৰে লোৱাটো অতি প্ৰয়োজন, কাৰণ দহ বাৰ বছৰ বয়সৰ পৰা এজন ল'ৰা বা ছোৱালী অৰ্থাৎ শিশুসকলৰ মানসিকতাই একোটা নতুন পৰিৱেশ আৰু অভিজ্ঞতা আহৰণ কৰিব ধৰে, আৰু তেতিয়াই তেওঁলোকৰ মানসিকতাই ভালপোৱা দিশবোৰৰ প্ৰতি অধিক আগ্ৰহী হোৱা দেখা যায়। আৰু সেই সময়ত অভিভাৱকসকলে শিশুসকলৰ আগ্ৰহী দিশবোৰ কেপচাৰ কৰি লৈ শিশুসকলক আগ্ৰহী দিশবোৰত আগবঢ়াই লৈ যোৱাটো অতি গুৰুত্বপূৰ্ণ পদক্ষেপ।